নমস্কার এনকেটিভিৰ ওয়েব সংস্কৰণলৈ মই মস্পিকে আপোনালোক সকলোকে জনায়েছো স্বাগতম ক্যামেরার লেন্সেরে সমগ্র বিশ্বয় জয় করা এগৰাকী অসমীয়া মহিলা যিগৰাকী মহিলায় কাটাৰ বিশ্বকাপত অসমক প্ৰতিনিধিত্ব কৰি নিজৰ নাম উজ্বলাবলৈ সক্ষম হৈছে মৰুৰ দেশত বিভিন্ন অভিজ্ঞতাৰে পুষ্ট হৈ গীতিকা তালুকদাৰ আজি মোৰ সৈতে উপস্থিত আছে ষ্টুডিঅ'ত গীতিকা সম্পূৰ্ণ 10 বছৰৰ পিছত আজি বিশেষকৈ মই আৰু তুমি একেলগে বহিছো প্ৰথমে মই সেইকাৰণে নকৈ নোৱাৰিছো যে 10 বছৰৰ পিছত লগ হৈছো খুবেই ভাল লাগিছে আৰু এটা নতুন অভিজ্ঞতা লৈ আমি আকৌ বহিছো থ্যাংক ইউ সো মাচ ফৰ ইনভাইটিং মি ফৰ দ্য শো মই মানে 10 বছৰ আগত তেওঁৰ লগত এটা শ্ব কৰিছিলোঁ আৰু আজি আৰু তেতিয়া ৱৰ্ল্ড ফটোগ্ৰাফি ডে আছিলে আমি ফটোগ্ৰাফিৰ ওপৰতে কথা পাতিছিলোঁ কাৰণ কেমেৰা আৰু গীতিকা দুটা আচলতে এটা মুদ্ৰাৰ ইপিঠি সিপিঠি আৰু সেই গীতিকা তালুকদাৰে এতিয়া কাটাৰ বিশ্বকাপত সমগ্ৰ আচলতে সংবাদ মাধ্যমত জিলিকি উঠিছিল আৰু এন কে টিভিত যিসমূহ আপোনালোকে কাটাৰ বিশ্বকাপৰ প্ৰতিটো মুহূৰ্তৰ খবৰ আমি আপোনালোকক দাৰৰ খবৰ দাৰে দিবলৈ যত্ন কৰিছিলোঁ আৰু সেই খবৰ পোনপটীয়া গীতিকাই আমালৈ প্ৰেৰণ কৰিছিল গতিকে কেনেকুৱা ধৰণৰ অভিজ্ঞতা হ'ল কি দেখিলে তাত গৈ কেনেকুৱা ধৰণৰ নতুন নতুন অভিজ্ঞতা বুটলি আনিবলৈ সক্ষম হ'ল এই সমগ্ৰ কথাখিনি আমি পাতিবলৈ চেষ্টা কৰিম গীতিকা আমি টিভিত চালোঁ খেলখন বা কাটাৰ বিশ্বকাপ সকলোৱে টিভিত বহি চাইছে নিজৰ নিজৰ ঘৰৰ টিভিত চাইছে বা আমি কামৰ মাজতেই চেনেলত চাইছোঁ কিন্তু গীতিকাই নিজেই গৈ নিজেই সেই অভিজ্ঞতাৰ সাক্ষী হৈ আহিছে উভতি আহিছে গতিকে তাত কেনেকুৱা কেনেকুৱা ধৰণৰ অভিজ্ঞতা হ'ল বা কেনেকুৱা লাগিল সন্মুখৰ পৰা চাই খেলসমূহ অভিজ্ঞতাটো খুবেই ভাল ডেফিনেটলি এইবাৰ মই মেক্সিমাম মেটচ কভাৰ কৰিছোঁ মোৰ এইখন থাৰ্ড ৱৰ্ল্ড কাপ হয় কিন্তু তাৰে আগতে যিখিনি ৱৰ্ল্ড কাপ বিভিন্ন ঠাইলৈ বেছি ট্ৰেভেল কৰিব লাগে আৰু কাটাৰ এখন সৰু কাণ্ট্ৰি হয় চ' ট্ৰেভেলিংটো বেছি নাছিলে মানে যিহেতু ষ্টেডিয়ামবোৰ ওচৰ ওচৰি আছিলে দোহাৰ ভিতৰতে আছিলে চ' সেইকাৰণে মেক্সিমাম মেটচ কৰা হ'ল চ' 34 মেটচ মই কভাৰ কৰিলোঁ অপেনিং টু ক্লজিং 34 মেটচ চ' এইবাৰ মোৰ হায়েষ্ট মেটচ কভাৰ কৰিছোঁ মই আৰু যোৱা আগতে কিছুমান চিন্তা ধাৰণা আছিলে যিহেতু বিভিন্ন ধৰণৰ নিউজ তাত ওলাই আছিলে ৰিলেটেড টু হিউমেনিটেৰিয়ান ইছ্যুজ যে মহিলাবোৰে যদি তাত যায় আমি উইমেন জাৰ্নেলিষ্ট তাতে বা কি ধৰণৰ এটা ৰিয়েকশ্যন হয় যিহেতু আমি বুৰ্কা নিপিন্ধো বা তেনেকুৱা এটা কথা ওলাইছিলে নিউজত কিন্তু তাত গৈ পোৱাৰ পিছত তেনেকুৱা কোনো ধৰণৰ আমি চিটুৱেশ্যন ফেচ কৰা নাই আৰু স্পেক্টেটৰ্ছো মানে গোটেই ৱৰ্ল্ডৰ পৰা তাত আহিছিলে আৰু যোনে যি পৰিধান কৰে তাতে তাতে কোনো তেনেকুৱা ধৰণৰ একো আমি ইছ্যু দেখা নাই হিউমেন ৰাইটছ ইছ্যু দেখা নাই তেনেকুৱা একো নগ'ল চ' অকণমান এটা এটা নেগেটিভ এটা চিন্তা আছিল কিন্তু তাত গৈ পোৱাৰ পিছত আমাৰ সেইখিনি ধাৰণা সলনি হৈ গ'ল আৰু আমি ফ্ৰীলি কাম কৰিছোঁ তাতে কোনো ধৰণৰ একো অসুবিধা হোৱা নাই আৰু ধুনীয়া ব্যৱস্থা ভাল আছিলে চ' ফ্ৰীলি আমি গোটেই সম্পূৰ্ণ মানে ৱৰ্ল্ড কাপটো ভালকৈ কভাৰ কৰা হৈছে কভাৰ কৰা গ'ল আৰু এখন দুখন নহয় 34খন মেটচ নিজেই উপভোগ কৰিছে গীতিকাই আৰু ধুনীয়াকৈ কভাৰ কৰিছে সেইটো এটা অনন্য অভিজ্ঞতা আৰু ইমান আচলতে সহজ সাধ্য নহয় মই নিজেই শুনিয়ে আচলতে অনুমান কৰিব পাৰিছোঁ যিকোনো কামেই আচলতে ইমান সহজে হৈ নুঠে তাৰ মাজতে এগৰাকী মহিলা হৈ ইমানখিনি কাম সেই পৰ্যায়লৈ গৈ কৰি অনাটো কিমান টাফ হ'ব পাৰে বিশেষকৈ এগৰাকী মহিলাৰ ক্ষেত্ৰত আমি আৰু কথা পাতিম গীতিকা যিহেতু যেতিয়া আগৰ খেলসমূহ হোৱা দেখা যায় ষ্টেডিয়ামবিলাক বহুত দূৰত দূৰত থাকে ফ্লাইট জাৰ্ণি কৰিবলগীয়া হয় বা বিভিন্ন ধৰণে অলপ কষ্ট হয় ট্ৰেভেল কৰিবলৈ কিন্তু তাত দেখিবলৈ পোৱা গ'ল কাটাৰত যিসমূহ ষ্টেডিয়াম গঢ়ি তোলা হৈছিল তাত আমি দেখিছিলোঁ আমি গম পাইছিলোঁ যে এচি ষ্টেডিয়াম হৈছিলে আৰু সেই ষ্টেডিয়ামসমূহ ওচৰা ওচৰি আছিলে কাৰণে এখন নগৰৰ ভিতৰত এখন চহৰৰ ভিতৰতহে যেন খেলখন হৈ আছে এনেকুৱা টাইপ অনুভৱ হৈছিলে সেই সম্পৰ্কে কি ক'ব একচুৱেলি কি হ'ল ষ্টেডিয়ামবোৰ যদিও ওচৰত আছিলে আমাৰ এজ এ মিডিয়া পাৰ্চন আমাৰ কাৰণে অকণমান এটা অসুবিধা হৈছিল যিহেতু আগে পিছে যিবোৰ ৱৰ্ল্ড কাপ আমি কভাৰ কৰিছিলোঁ তাত তাৰমানে ষ্টেডিয়ামৰ লগতে মিডিয়া চেণ্টাৰটো জড়িত হৈ থাকে আৰু আমি ষ্ট্ৰেটাৱে মিডিয়া চৰি ষ্টেডিয়ামলৈ যাওঁ সাধাৰণতে কিন্তু এইবাৰ এনেকুৱা হৈছে যে আমাৰ মানে মেইন মিডিয়া চেণ্টাৰটো একেবাৰে এটা মানে টাউনৰ মাজত দোহা চিটিৰ মাজত আৰু তাৰ পৰা আমি ট্ৰেভেল কৰিব লাগে এটলিষ্ট 1 hour to 1.5 hours টু সেই ষ্টেডিয়ামলৈ গৈ পাবলৈ চ' প্ৰথমতে আমি তাত যাওঁ মেইন মিডিয়া চেণ্টাৰত যাওঁ তাৰ পৰা আমাৰ যিখিনি ইকুইপমেণ্টছ আমি কালেক্ট কৰোঁ আকৌ আমাৰ পাৰ ডে এটা টিকেট পোৱা যায় চ' এটা এইটো কথা মানে সকলোৱে নাজানে মই এটা কথা মানে জনাব বিচাৰিছোঁ একেডিশ্যনটো পালেই যে আপুনি মেটচখন কৰিব পাৰিব সেনেকুৱাও নহয় নহয় তাৰমানে তাতে
ক্ৰাইটেৰিয়া ৱাইজ আছে আৰু প্ৰায়ৰিটি বেচিছত আপুনি মেটচ কৰিব পাৰিব। চ' যিহেতু আপুনি একেডিশ্যন পাইছে এনেকুৱা নহয় যে আপুনি মেটচখন কৰিব পাৰিব, সেইটো কাৰণেও আমি এপ্লাই কৰিব লাগে টু ডেইজ বিফৰ। চ' টু ডেইজ বিফৰ এপ্লাই কৰাৰ পিছত দে উইল এপ্ৰুভ দিউ একৰ্ডিং টু লাইক একৰ্ডিং টু ইয়াৰ ক্ৰেডেনশিয়েলছ। যদি আপুনি মানে ক্ৰেডেনশিয়েলছখিনি ফুলফিল কৰে তেতিয়া আপোনাক এপ্ৰুভ কৰিব। আৰু লাকিলি আই এম দ্য অনলি ফটোগ্ৰাফাৰ ফ্ৰম জাৰ্নেলিষ্ট দেট আই হেভ গট অল দ্য মেটচেছ। তাৰমানে মই কোনো এটা মেটচেছ মোৰ ডিছএপ্ৰুভ হোৱা নাই, মই গোটেইকেইটা এপ্ৰুভেল পাইছোঁ। নৰ্থ ইষ্টৰ আপুনি প্ৰথম গৰাকী মহিলা যিয়ে অসমক প্ৰতিনিধিত্ব কৰি তালৈ গৈছে আৰু আমাৰ কাৰণে আচলতে সৌভাগ্য, এন কে টিভিৰ পৰিয়ালৰ কাৰণে সৌভাগ্য যে গীতিকাই আমাৰ হৈ আমাক প্ৰতিনিধিত্ব কৰি তাৰ পৰা প্ৰতি মুহূৰ্তৰ খেলৰ খবৰ দি আছিল। আৰু গীতিকা ফটোগ্ৰাফী এটা বেলেগ এটা চাপ্টাৰ, আৰু যেতিয়া ৰিপৰ্টিং কৰিবলগীয়া হৈছে নিজেই এগৰাকী সাংবাদিক হৈ, ফটো সাংবাদিক এটা বেলেগ এটা চাপ্টাৰ, আৰু যেতিয়া ফিল্ড ৰিপৰ্টিং কৰিবলগীয়া হৈছে নিজে কৈ বুমটো লৈ বা মাইকটো আগত লৈ কথা ক'বলগীয়া হৈছে, সেইটো এটা বেলেগ এটা অভিজ্ঞতা হ'ল। সেইখিনি অভিজ্ঞতা কেনে? ঠিক একচুৱেলি অফক'ৰ্চ লাইক ফটোগ্ৰাফীটো মোৰ যিটো মানে দেটছ মাই মেইন যিটো পেচা আৰু প্ৰফেশ্যন, লগতে মই ৰিপৰ্টিঙো কৰোঁ কিন্তু পেপাৰৰ কাৰণে লিখোঁ মই। আৰু ফাৰ্ষ্ট টাইম দিছ ইজ মাই এক্সপিৰিয়েঞ্চ উইথ এন কে টিভি এণ্ড আই এম ৰিয়েলি থেংকফুল টু এন কে টিভি টু দ্য এণ্টায়াৰ ফেমিলি। চ' প্ৰব্লেমটো মোৰ এনেকুৱা হৈছিলে আই এম দ্য কেমেৰামেন, আই হেভ টু ডু এভৰিথিং অলোন, কৰিবলগীয়া অকলে কৰিব লগা হৈছিলে অকণমান, সেইটো কাৰণে খৰ ধৰকৈ মই কৰিছোঁ। আৰু টাইম লিমিটছ বহুত কম আছিলে, যিহেতু মই আমি যিহেতু ফটোগ্ৰাফাৰ আমি এটলিষ্ট 45 মিনিটছ আগতে পিচত সোমাব লাগে, আৰু আমি পিচত সোমালে উই কেন টেক এনি আদাৰ, জাষ্ট উই নিড টু টেক আৱাৰ কেমেৰা, মানে কেমেৰাটোৰ বাহিৰে আমি আৰু বেলেগ কোনো ধৰণৰ বস্তু তাতে এণ্ট্ৰি কৰিব নোৱাৰোঁ, যিহেতু ছিকিউৰিটি পুৰা চেক ইন হয় আৰু আমি মেইন পিচত থাকোঁ। চ' ফৰ দ্য ছিকিউৰিটি ৰিজন আমাৰ প্ৰথমতে কেমেৰাটো স্কেন কৰে, তাৰপিছত ফুল বডি স্কেন কৰে, চ' আমি বেলেগ আৰু একো ইকুইপমেণ্ট ৰাখিব নোৱাৰোঁ। চ' বহুতখিনি প্ৰচেছ ফ'ল' কৰাৰ কাৰণে এনেকুৱা হৈছে কেতিয়াবা মোৰ মানে খৰ ধৰকৈ মই ৰিটেক নাই, এটা এটা টেকতে যি কৰিছোঁ একেটা টেকতে মানে লৈ মই কৰি দিছোঁ, কাৰণ মোৰ লগত যিকেইজন আছে সিহঁতৰো সময় নাই। চ' সিহঁতক কাৰোবাক কৈছোঁ মই কেন ইউ জাষ্ট ইউ ন' হোল্ড দ্য কেমেৰা ফৰ মি ফৰ জাষ্ট 2 মিনিটছ অ' 1 ছেকেণ্ড ফিউ মিনিটছ, তেনেকৈ কৰি কৰিলোঁ, কিন্তু এটা সুন্দৰ অভিজ্ঞতা, ভাল লাগিলে। তাত বিভিন্ন ধৰণৰ মানুহ লগ পোৱা গৈছে, বিভিন্ন সম্প্ৰদায়ৰ মানুহ বা বেলেগ বেলেগ দেশৰ মানুহ একগোট হৈছে তাত, সেই মানুহসকলৰ পৰা বা আমাৰ অসমে বা আমাৰ ভাৰতে শিকিবলগীয়া কি কথা আছে, তাত কেনেকুৱা ধৰণৰ অভিজ্ঞতা হ'ল? অ'কে, আমাৰ একচুৱেলি আমি এনেকুৱা ধৰণৰ ভাৰতে বিভিন্ন ধৰণৰ ইণ্টাৰনেশ্যনেল টুৰ্ণামেণ্ট অফক'ৰ্চ কৰিছে, অৰ্গেনাইজ কৰিছে, ক্ৰিকেট বহুত ডাঙৰ আমাৰ যিহেতু মেইন কমাৰ্চিয়েল স্পৰ্টছ হয় ক্ৰিকেট, ফুটবলটো এতিয়ালৈকে ইমান এটা ইণ্ডিয়াত গ্ৰ' কৰা নাই কিন্তু ইন ফিউচাৰ ডেফিনেটলি গ্ৰ' কৰিব বুলি আশা কৰিছোঁ। কিন্তু ৱৰ্ল্ড কাপ হিচাপে এখন থাৰ্ড ৱৰ্ল্ড কাপ কৈছে, এইবাৰ অলপ ডিফাৰেঞ্চ আছিলে, কজ মানে কালচাৰটো ডিফাৰেঞ্চ আছিলে, যিহেতু যিমান এটা মানে উথল মুথল পৰিৱেশ বা কালচাৰেল মিউজিক ছং এনেকুৱা ধৰণৰ পৰিৱেশ যিটো ৰাছিয়াত আছিলে বা ফ্ৰান্সত আছিলে, সেই বস্তুটো কাটাৰত নাছিলে, যিহেতু কাটাৰ এতিয়াও আমি জানো দে আৰ অফক'ৰ্চ দে আৰ লাইক ভেৰি ট্ৰেডিশ্যনেল এণ্ড দে ফ'ল' দেয়াৰ কাষ্টমছ এনেকুৱা, তেওঁ মানে বাহিৰা যিখিনি মানুহ আহিছিল তেওঁলোকে এটা পৰিৱেশ গঢ়ি তুলিছিল, কিন্তু তাৰে লোকেল মানুহ যিহেতু তেওঁলোকৰ নিজৰ ট্ৰেডিশ্যন ফ'ল' কৰে, আৰু আই থিংক ফুটবলটো তেওঁলোকৰ ট্ৰেডিশ্যন এতিয়ালৈকে নহয় কিন্তু তেওঁলোকে নহ'লেও তেওঁলোকে মানে ইমান ধুনীয়াকৈ গোটেই চহৰখন দোহা চহৰখন সজাই পৰি যি ধৰণৰ মানে এটা মানে পৰিৱেশ গঢ়ি তুলিলে সেইখিনি সঁচাকৈ মানে এপ্ৰিচিয়েবল। আৰু ষ্টেডিয়ামৰ কথা যিহেতু আমি পাতি আছোঁ, এই ষ্টেডিয়ামসমূহ এচি ষ্টেডিয়াম গঢ়ি তুলিবলৈ চেষ্টা কৰিছিল বুলি কোৱা হৈছে। হয়, চ' ময়ো আচৰিত পাইছিলোঁ প্ৰথমতে যাই পিনে, সাধাৰণতে ষ্টেডিয়ামসমূহ এচি ষ্টেডিয়াম নহয় নহয়, চ' তাতে এজন বিশেষ মানুহে তেওঁ সেইখিনি ডিজাইন কৰিছিলে, সেই এচিটো মই একজেক্টলি মোৰ নামটো মনত নাই কিন্তু গুগলত চালে পাব আপোনালোকে, সেই মানুহজনে স্পেচিয়েলি ষ্টেডিয়াম অৰ মানে পৰিৱেশটো স্পেচিয়েলি ফৰ দ্য প্লেয়াৰ্ছ পৰিৱেশটো ঠাণ্ডা কৰি ৰাখিবৰ কাৰণে তেওঁলোকে এটা স্পেচিয়েল এচি কুলাৰ তেওঁ নিজে হেৰি কৰিছিলে, ইনোভেট কৰিছিলে আৰু সেইখিনি গোটেই ষ্টেডিয়ামত ফিট কৰিছিলে। আৰু এইবোৰ বহুত ডাঙৰ ডাঙৰ পিছফালে লাগি থাকে, মানে আমাৰ পিছফালে বাউন্সাৰটো থাকে, বাউন্সাৰৰ পিছফালে এচিটো, সিহঁতে জেকেট চেকেট পিন্ধি থাকেতো এনেকৈ থিয় হৈ থাকে একেবাৰে, আৰু এচি বতাহ সিহঁতে খালেও মানে সিহঁতৰ নাজানো, মোৰ কিন্তু আই ৱাজ চিক
সেই এসি বতাহটো একদম ষ্ট্ৰেট আৱে মোৰ পিঠিত লাগিছিলে সো আই ৱাজ আমি গাবলৈ খুজিছোঁ কাৰণ আমি বাতৰিত আমি দেখুৱাইছোঁ বা আমি কৈ আছোঁ বারে বারে যে এবাৰ প্ৰতিটো ষ্টেডিয়ামত এসি কৰা হৈছে বা এয়াৰ কণ্ডিচনাৰ দিয়া হৈছে কিন্তু সেইটো কেনেকে পসিবল হল সেইটো গীতিকাই নিজে দেখি আহিছে যেতিয়া কিন্তু বহুত ধুনীয়া কৰিলে প্ৰথম যেতিয়া ষ্টাৰ্টিঙত কেইদিনমানটো গৰম আছিলে পৰিৱেশটো সো সেইখিনি মানে মই ভাবোঁ যে যিখিনি এসি তেওঁলোকে তাতে ব্যৱস্থা কৰিছিলে সেইখিনি প্লেয়াৰ্ছৰ খেলিব কাৰণে সুবিধাৰ কাৰণে তেওঁলোকে কৰিছে স্পেক্টেটৰ্ছৰ কাৰণে স্পেচিয়েলি এনভাইৰনমেণ্টটো কুলে আছিলে বহুত বেছি গৰম নাছিলে বাট আই থিংক যিখিনি প্লেয়াৰ্ছক যিখিনি মিনিমাম টেম্পাৰেচাৰ খেলৰ কাৰণে লাগে সেইখিনি তেওঁলোকে খুব ধুনীয়াকৈ এষ্টাব্লিছ কৰিছে আমি সেই সংখলৈ আহিছোঁ যিহেতু এইবাৰ যিখন বিশ্বকাপ আছিল দেখিবলৈ পোৱা গৈছিল যে অঘটনৰ বিশ্বকাপ বুলি কৈছিল কাৰণ আৰম্ভণিতে অঘটন ঘটিছিল তাৰপাছত বহুত ধুনীয়া ধুনীয়া আচলতে যি পূৰ্বৰ যিসমূহ আচলতে অভিলেখ সেইসমূহ অভিলেখ শেষ কৰি স্পেইন পৰ্তুগাল এইসমূহ দল আগতীয়াকৈ ওলাই আহিবলগীয়া হৈছিল সেইখিনি ক্ষেত্ৰত কি ক'ব নিজে যিহেতু আপুনি 34খন 36খন খেল আপুনি নিজে চাইছে অপেনিংৰ পৰা যিহেতু আপুনি আছিল হয় হয় না ডিজার্ভিং করে কোনো ডাউট নাই মই ফ্রান্সৰ খেল মানে গুটিকেটা কভার কৰিছো আর্জেন্টিনার গুটিকেটা ম্যাচে কভার কৰিছো মই ভাবিছিলোঁ যে টাফ হ'ব আর্জেন্টিনার কারণে কিন্তু অফকোর্স লাইক সমানে সমানে গৈছে যেহেতু পেনাল্টিতহে আর্জেন্টিনাই ম্যাচখন জিকিলে সো দুটাই টিম খুব ডিজার্ভিং আৰু খুব ধুনীয়া হৈছে মানে তাতে কোনো ধৰণৰ হেৰি নাই মানে একদম ডিজাৰ্ভিং টিম আৰ্জেণ্টিনা তাৰ মাজতে আমি দেখিছিলোঁ যে এছিয়া শক্তিৰ উত্থান এই সম্পৰ্কে কি ক'ব জাপান আৰু এছিয়া যে চৰি চাউথ কোৰিয়া যিহেতু চাউথ কোৰিয়া হেৰিত পাইছিলেগে ছেমি ফাইনেলত পাইছিলে জাপানৰো খুব ধুনীয়া এটা হেৰি হ'ল প্ৰদৰ্শন হ'ল আৰু চাউথ কোৰিয়াৰো প্ৰদৰ্শন ভাল আছিলে কিন্তু তথাপি আৰু কোনোবা থাকিব কোনোবা যাব যাব সেইটো হৈ থাকে খেলত হৰা জিকা তাৰ মাজত অভিজ্ঞতাখিনিৰ কাৰণে মই সুধিলোঁ কিন্তু তাৰ মাজত সুধো গীতিকা বৰ্তমান চাউথ কোৰিয়াতে থাকে তাত কি কাম কৰি থকা হৈছে কেনেকুৱা ধৰণৰ প্ৰজেক্টত কাম কৰি থকা হৈছে হয় মই একচুৱেলি 2020ত আপোনাৰ চাউথ কোৰিয়া স্পৰ্টছ মিনিষ্ট্ৰী ফালৰ পৰা এটা স্কলাৰশ্বিপ পাইছিলোঁ টু ষ্টাডি মাষ্টাৰ্ছ ইন স্পৰ্টছ মেনেজমেণ্ট এট ছ'ল নেশ্যনেল ইউনিভাৰ্চিটি চ' মোৰ বৰ্তমান মোৰ মাষ্টাৰ্ছ ইন স্পৰ্টছ মেনেজমেণ্টটো মোৰ কমপ্লিট কৰিলোঁ মই যোৱা লাষ্ট অগষ্টত আৰু তাৰে মাজতে মই এটা প্ৰজেক্ট ছাবমিট কৰিছিলোঁ যিটো টাইকণ্ড স্পৰ্টছ এডুকেশ্যনৰ প্ৰজেক্ট হয় আৰু এতিয়া মই সেই প্ৰজেক্টখন ৰান কৰি আছোঁ ইণ্ডিয়া আৰু কোৰিয়াৰ মাজত আৰু সেইটো লৈয়ে এতিয়া বৰ্তমান মই ব্যস্ত আৰু এজ এ জাৰ্ণেলিষ্ট যিহেতু মোৰ বেকগ্ৰাউণ্ডটো জাৰ্ণেলিজম সো মই লিখা মেলা তাৰ পৰা কৰি থাকোঁ আৰু তাতে যিমান কেইখন কে লীগ হয় কোৰিয়া লীগ 1-2 তেনেকে আৰু যিমান ইণ্টাৰনেশ্যনেল মেটচ হয় ফ্ৰেণ্ডলি মেটচ বিফৰ ফিফা ৱৰ্ল্ড কাপ ফ্ৰেণ্ডলি মেটচ আছিলে তাতে ব্ৰাজিল আহিছিলে আৰু বিভিন্ন ধৰণৰ কাণ্ট্ৰি তাতে আছিলে তাৰ আগতে ৰোড টু কাটাৰ যিটো কোৱালিফাইং ফিফা ৱৰ্ল্ড কাপৰ মেটচেছ আছিলে সেইবিলাকো মই গোটেইখিনি কভাৰ কৰিছোঁ আৰু লগতে মোৰ প্ৰজেক্টটো মই ৰান কৰি আছোঁ এতিয়া ইটছ বিন 17 ইয়াৰ্ছ মানে 2007ত পৰা আৰু মই যেতিয়া গীতিকাৰ লগত ইণ্টাৰভিউত বহিছিলোঁ এটা সৰু কেমেৰাৰে আৰম্ভ হৈছিল গীতিকাৰ জাৰ্ণি আৰু এতিয়া যিগৰাকী গীতিকা তালুকদাৰ আমি আচলতে সকলোৱে অসমবাসী ভাৰতবাসী আৰু লগতে যিসমূহ আচলতে আমাৰ গোটেই সাংবাদিক ফেটাৰ্টি আমি প্ৰাউড ফিল কৰোঁ গীতিকাক লৈ আৰু উজ্বলি উঠক কাৰণ এগৰাকী মহিলাই অকলশৰীয়াকৈ এনেধৰণে ইমান ধুনীয়াকৈ জাৰ্ণিটো আগবঢ়াই লৈ গৈছে আৰু সঁচাই যদি কোৱা যায় যে মহিলাই কৰিব নোৱাৰা কাম একো নাই পুৰুষৰ সমানেই মহিলা আগবাঢ়িছে আৰু সেই ক্ষেত্ৰত দুয়ো যে ইকুৱেল হয় আমি সেই কথা গীতিকাই প্ৰুভ কৰি দেখুৱাইছে আমি আশা কৰিছোঁ গীতিকা এনেধৰণে উজ্বলি থাকক আমি আকৌ এদিন যাতে নতুন কিছু অভিজ্ঞতালৈ আমি আকৌ বহিব পাৰোঁ থেংক ইউ ছ' মাছ ৱেব সংস্কৰণৰ এই বিশেষ সময়খিনি আমাক দিয়াৰ বাবে থেংক ইউ থেংক ইউ